Hello friends, welcome back to my YouTube channel. Aji moi mutton banabolisu. Iyat half kg mutton ase sagoli mankho. Gotike moi mutton kham jehetu kene kenu banau apnalokor logoto share koribolaisu. Mutton kini dhuniyake dhui lolu, dhui safa kori pani tu hukuai lolu. এতিয়া আমি লৈছো পিয়াজ এটা কাটি লৈছো ডাঙৰ আৰু লং ইলাইচি দালচেনিখিনি থেতেলিয়াই লৈছো শুকান জলকীয়া কেইটামান লৈছো তেজপাত্তা দুটা লৈছো ধনিয়া পাত্তা কেইটামান লৈছো বিলাহী এটা কাটি লৈছো কেঁচা মটৰ কেইটামান লৈছো আৰু আলু তিনিটা ডাঙৰ ডাঙৰকৈ কাটি লৈছো ইয়াত আছে আদা নহৰু পিয়াজৰ পেষ্ট জোখমতে দিব হাফ কেজিত কিমান লাগে এইটো আপোনালোকৰ সকলোৰে আইডিয়া আছে এয়া লৈছো মিঠাতেল নিমখ আৰু ইয়াত আছে জিৰা গুড়ি জলকীয়া গুড়ি হালধি গুড়ি চিকেন মছলা দিয়া আছে ধনিয়া গুড়ি দিয়া আছে সফগুটি গুড়ি দিয়া আছে আৰু জনিগুটি দিয়া আছে এনেদৰে এইখিনি মছলা একেলগে দি ইয়াত গৰম পানী দি কোমলাই থোৱা হৈছে বহু সময় ধৰি এনেকৈ কোমলাই থ'লে টেষ্টটো ভাল লাগে এয়া কুকাৰ এটা লৈছোঁ কুকাৰটো গৰম হৈ যোৱাত আমি তেল দিছোঁ তেলটো নিজৰ জোখমতে দিলেই হ'ল এতিয়া আমি তেলখিনি গৰম হোৱালৈ ৰখিব লাগিব এই আমাৰ কুকাৰৰ তেল গৰম হৈ গৈছে এতিয়া আমি ইয়াত দিম তেজপাত্তা দুটা দিছোঁ আৰু ইয়াত দিছোঁ লং ইলাইচি দালচেনি যিটো থেতেলিয়াই থোৱা আছিলে সেইটো দি দিছোঁ দি এতিয়া আমি পিঁয়াজখিনি যেতিয়ালৈকে লাল হয় তেতিয়ালৈকে ভাজি থাকিব লাগিব কেমেৰাটো নিজে ধৰিবলগীয়া হয় কাৰণে অকণমান অসুবিধা হয় তেলটো দিয়া টাইমত আমাৰ পিঁয়াজটো লাল হ'ব এতিয়া পিঁয়াজ লাল হৈ গৈছে এতিয়া আমি ইয়াত চিকেনখিনি দি দিম ছাগলী মাংসটো বনাবলৈ অকণমান টাইম লাগে কাৰণে মই কুকাৰত দি এইটো প্ৰচেছত বনাওঁ এনেকৈ বনালে অতি সোনকালে হয় কেৰাহীত বনালে অলপ টাইম লাগে কুকাৰত বনালে জলদি হয় কাৰণে মই ভাল পাওঁ আৰু কুকাৰত বনালে আৰু এটা সুবিধা হয় যে পটককৈ তেলটো জ্বলি যোৱা বা যিখিনি বস্তু আমি বনাওঁ যি বস্তুৱে নবনাওঁ জ্বলি যোৱাৰ সম্ভাৱনাটো কম থাকে ছাগলী মাংসটো বিশেষকৈ কুকাৰত বনালে অতি ভাল লাগে ধুনীয়াকৈ সিজে এতিয়া আমি এইখিনি ধুনীয়াকৈ ভাজিম ইয়াত অকণমান নিমখ দি দিম বেছি নহয় অলপ কেমেৰাটো ধৰিবলৈ বহুত অসুবিধা হয় কেমেৰাটো ধৰি আপোনাৰ লৰাবলৈ এতিয়া আমি এইখিনি আধা ঢাকোন মাৰি সিজিবলৈ দিম এতিয়া আমি আকৌ এবাৰ লৰাই দিম গেছটো কিন্তু আমি হাই ফ্লেমত থোৱা আছে গেছটো হাই ফ্লেমত থৈছোঁ মই এতিয়া আকৌ অলপ ঢাকোন দি আধা ঢাকোন দি সিজিবলৈ দিম যিহেতু মটনৰ পৰা পানী বেছি ওলায় ধুই লোৱা হয় গতিকে ঢাকোনটো আধাকৈ মাৰি ল'ম এতিয়া আমাৰ মটন ফ্ৰাই হৈ গ'ল ইমান ধুনীয়া ইয়াত হালধি একো দিয়াই নাই মছলা তথাপি ইমান ধুনীয়া কালাৰ হৈছে এৰিছেনে
এতিয়া আমি ইয়াত দিম মসলাৰ পেষ্টটো দিম আদা নহৰু পিঁয়াজৰ পেষ্টটো জলকীয়া আছে কেঁচা জলকীয়াও দিয়া আছে ইয়াত এইখিনি আকৌ মাংসৰ লগত মিক্স হ'বলৈ দিম আৰু যেতিয়ালৈকে চাইডেদি তেল নেৰে তেতিয়ালৈকে আমি এইখিনি ভাজি থাকিম এতিয়া আমি ইয়াত দিম নিমখ আগতে অকণ দিয়া আছিলে সেইকাৰণে কমাই দিছোঁ এতিয়া আমি এইখিনি অকণ অলপ দেৰি ভাজিবলৈ দিম আমাৰ মছলাখিনি মাংসৰ লগত ধুনীয়াকৈ ভাজ খাই গৈছে এতিয়া আমি ইয়াত দিম বিলাহী কেইডোখৰ বিলাহী কেইডোখৰ দি ধুনীয়াকৈ লৰাই দিম এতিয়া দিম আমি আলু কেইডোখৰ আলুকেইডোখৰ দি দিম ডাঙৰ ডাঙৰকৈ দিছোঁ যিহেতু হুচেল মৰা যাব নহ'লে আলুকেইডোখৰ নাইকিয়া হৈ যায় এতিয়া এইখিনি ধুনীয়াকৈ লৰাই ঢাকোন মাৰি দিম আলু আৰু ছাগলী মাংসখিনি সিজিছে এতিয়া আমি ইয়াত মটৰকেইটা দি দিম কেঁচা মটৰ কেঁচা মটৰখিনি এটা আগতে এটা কাণি দিয়া নাই বেছি আগত দি দিলে কেঁচা মটৰখিনি ইয়াত নাইকিয়া হৈ যায় মটৰটো যে দিছোঁ সেইটো কমি পোৱা নাযায় তাতোতকৈ ডাঙৰ কথা একেবাৰে ধৰিবই নোৱাৰি একো চেপেটা হৈ যায় এতিয়া আমি এনেকৈ দিয়াৰ লগে লগে এইখিনি বেছি সিজিবলৈ নাপাব আৰু পানী দি দিম যিহেতু গতিকে একেবাৰে জহি বমি নাইকিয়া হৈ নাযায় অলপ গোটা গোটাই হৈ থাকিব এতিয়া আমি এবাৰ লৰাই ইয়াত পানী দি দিম এয়া আমাৰ চিকেন সিজি হৈছে দেখিছেনে ইমান ধুনীয়া আছে আলু চাওকচোন এতিয়া আমি ইয়াত মছলাৰ পানী দি দিছোঁ আৰু অলপ গৰম পানী দি দিওঁ এতিয়া এইখিনিত আমি চাৰিটা হুইচেল মাৰিম চাৰিটা হুইচেল মৰালৈকে হাই ফ্লেমত পাতি দিম এয়া কুকাৰৰ ঢাকন পৰি গ'ল এতিয়া আমি কুকাৰৰ পৰা কেৰাহী লৈ বস্তুখিনি ঢালি দিম এয়া ছাগলী মাংসখিনি কেৰাহীলৈ বাকি দিয়া হ'ল এতিয়া অলপ টাইম উতলাম আৰু যেতিয়াই ভালকৈ উতল আহিব তেতিয়া আমি ইয়াত যে আলুকেইডোখৰ দিছিলোঁ এই আলুকেইডোখৰো দুই তিনিডোখৰমান ভাঙি দিম ভাঙি আকৌ ঢাকোন মাৰি অলপ উতলাম যেতিয়ালৈকে গ্ৰেভিটো থপথপীয়া নহয় তেতিয়ালৈকে অলপ উতলাম এতিয়া আমাৰ মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আলুখিনিয়ে সৈতে এতিয়া আমি আলু দুই তিনিডোখৰমান ভাঙি দিওঁ এয়া দেখিছেনে এইখিনি মই দুইডোখৰ আলু ভাঙি দিম ভাঙি আকৌ এটা উতলা খালে ৰাখি দিম এয়া আমাৰ মটন ৰেডি হৈ গ'ল এতিয়া আমি ইয়াত ধনিয়া পাত্তা দিম আৰু এতিয়া গেছটো আমি অফ কৰি দিম আপোনালোকে শুকুৱাওঁ বুলি ক'লে আৰু অকণ শুকুৱাই দিব পাৰে কিন্তু মোক পানীটো প্ৰয়োজন কাৰণে অলপ জোল লাগে কাৰণে আমি ইমান শুকুৱা নাই মই এতিয়া আমি গেছটো অফ কৰি দিছোঁ বন্ধু বান্ধৱীসকল ছাগলী মাংসৰ ৰেচিপিটো ৰেডি হৈ গৈছে যদি আপোনালোকে আজি মোৰ ৰেচিপিটো ভাল পাইছে তেনেহ'লে এদিন বনাই খাবচোন বহুত টেষ্টি আৰু সুস্বাদ হয় যিসকল বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে মোৰ ভিডিঅ'টো যাতে লাইক কৰে শ্বেয়াৰ কৰে কমেণ্ট কৰে আৰু যিসকল বন্ধু বান্ধৱী আজি মোৰ চেনেলটোৱে নতুনকৈ আহিছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ইমান সময়লৈকে আপোনালোকে মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ ধন্যবাদ